so welcome back to my YouTube channel Florida's vlog. তো কি কম আৰু সকলকে কম হ্যাপি নিউ ইয়াৰ তো পিছত দিম বাৰু তো আজি 31 যেহেতু সেই কাৰণে এটা হ'ব বম খানা তো বম খানাৰ আয়োজন কেনেকৈ কৰিছো জানে না ৰব এতে লিষ্ট খান লিখি থৈ দিছো মানে এসি খানাটো 31 ডিসেম্বৰ বিধি চাই দিছি ফৰিতাটো ময়ে বেলেগ নহয় আৰু এটোৱে যে আমাৰ গাঁৱৰ গোটেইখিনি লগ লাগি পেলাই খানা খাম মানে ছোৱালী বিলাকে লগ লাগি খানা বেলেগ নহয় আপি আমাৰ ভাষাত ক'ব গ'লে আপি বিলাকে লগ লাগি খানা খাম আৰু থানাটো আজি কেনে পৰিছে জনাই দিব লগতে এইটো ব্লগটো অহাকালি নহ'লে পৰহি আহিব আৰু চাই থাকিব ধামাকা খানা ভিডিঅ' এটা ধুম মানে 2021 ভালকৈ বিদায় দিওঁ নহ'লে বেয়া হ'ব না সেইকাৰণে ভালকৈ বিদায় দিম আৰু তো মোৰ বিছনাৰ ওপৰৰ পৰা বিদায় নিদিওঁ মই লগৰ ছোৱালী এটা ঘৰত যাম তাতে খানাটো হ'ব তাৰপিছত আপোনালোকক দেখাই আছোঁ চাই থাকিব একদম ভিডিঅ'টো শেষলৈ নাওমানকৈ হৈছে আমাৰ এইটো চব দোকান আছে তাৰপিছত তেনে পাইছোঁ লোকেল মাংস তো ৰ'ব কাটি লওক আগতে দেখাই আছোঁ মানে বম খানা হ'ব অলপ চলপ নহয় ইয়াতে ৰখি আছোঁ মাংস নিয়াৰ কাৰণে সূতাটো ধৰিয়ে ৰখি আছোঁ এইফালে দাদাই লাজ কৰি আছে হেপী নিউ ইয়াৰ পাৰ্টি হ'ব না আজি বম পাৰ্টি হ'ব বম মানে জুই হ'ব মাংসৰ দোকানী মাংস কাটি আছে দাদাই সেইফালে আৰু ৰ'ব আমাৰখিনি হয় নাই এই লোকেলৰ কথা না লোকেল মানুহ বিচাৰে তাৰপিছত আমি খাওঁ লোকেলে তো ৰখি আছোঁ 12টা মানত হ'ব কিজানি আজি খানাখন নাজানো আৰু চাই থাকিব ভিডিঅ'টো দেখা পাবই বাকীখিনি আৰু আপোনালোকক যদি মাংস লাগে কদমতলা গাঁৱত দাদাই এভেইলেবল মাংস দিব কিবা ক'বা নেকি নতুন বছৰ স্পেচিয়েল মাংস কাটি কেনাই লাগে নহয় চেল কিমান মান হ'ল সেইটোৱে মেটাৰ কৰে চেল কিমান মান হ'ল তাৰমানে গম পাইছোঁ দোকানী আজি গৰম পকেট একদম চেচ তো মানে নাচৈ দিয়ক এই চব্জিও খালি গেছি গতাই তামাম মানে মই ভাবছোঁ অহা বছৰকলৈকে ময়ো দোকানে দিম মাংসৰ দোকান দিম নহ'লে চব্জিৰ দোকান দিম ৰ'বা ফাইনেলি মাংস কিনা হৈ গ'ল কিন্তু এটা আন্ধাৰ দেখা পাব কাৰণ মোৰ এইটো গোপ্ৰ নহয় মোবাইলে তো বলক ঘৰত যাই দেখাই আছোঁ মানে খানাৰ জেগাত যাই দেখাই আছোঁ তো ফাইনেলি আহি গ'লোঁ খানাৰ ঠাইত আৰু ৰ'ব খানাৰ ব্যক্তিগতা চবখিনি আপোনালোকক দেখাই আছোঁ ইফালে জুই আছে ব্যক্তিগতা হাই বুলি ক'লেও মোবাইলৰ কোৱালিটি ইমানে ভাল এইফালৰ পৰা হাইটো দা মুখকেইখন বাকীখিনি গোটাই দেখাম আনবক্সিং নকৰোঁ মুখ অলৰেডি আনবক্সিং হৈছে কিন্তু ইফালে লাইটটো পোহৰ ইমান ভাল নপৰে আৰু খানা স্পেচিয়েলটো বাকীখিনি গম পাইছিয়ে কি হ'ব লোকেল হ'ব ব্ৰইলাৰ হ'ব কণী হ'ব চব হ'ব খালি গাহৰি নহয় তাৰপিছত মাছটো নাই আৰু বাকী কথা নাই আমি সেইখিনি দিয়ে হৈ যাম আৰু বজাৰৰ যোনটো ছিষ্টেমে বাদ দিয়া সেইগিলাখান মেইন ধামাকাটো হৈছে খানাটো আপোনালোকক দেখাই আছোঁ আৰু খানাটো কোনে বনাই নাজানো চাই থাকোঁ ভিডিঅ'টো একদম কি 31 স্পেচিয়েল ধামাকা খানা ব্লগ এতিয়া স্বপ্নাই জুই ধৰি আছে আৰম্ভই কৰা নাই দিয়া না কিবি ধৰোঁ জুই আৰু ইফালে পলালতা তো এতিয়া যাই আছোঁ আপোনালোকক দেখাই আছোঁ আমাৰ ইয়াতে তুইছি ভান্তি আমাৰ ইয়াতে ৰ'ব হেৰিটো ভেড়া ঘৰত কি বনাই দেখাই আছোঁ আৰু ৰ'ব একডাল গাছ আছে মস্ত ডাঙৰ গাছ আছে যাই আছোঁ দেখাই আছোঁ ইয়াতে ধৰি আছে জুই তো জুইৰ কাৰণে মানে উইকনেছ পইণ্ট এটা থাকেই ঠাণ্ডাৰ দিনত তো আহিলোঁ জুই পাব আৰু দেখাই আছোঁ ৰ'ব তো সেই ৰেষ্টুৰেণ্টটো ফাইনেলি আহি পাইছোঁ ক'ত জানে না আমাৰ ইয়াতে এটা বনাই আছে পাৰ চৰাই সেইটো আৰু বনাই আছে ভাইটি বনাই আছে তো এইটো কমপ্লিট হ'লে আপোনালোকক দেখাই আছোঁ ইয়াতে হ'ব এইটো বনাই থৈছে বাকীখিনি আপোনালোকক দেখাই থৈছোঁ আৰু চলি আছে ছোৱালীকেইটাৰ আৰু ইফালে চলি আছে আমাৰ ডেকা গাভৰু হাই হাইটো ভালকৈ নাই আৰু বম ডাঙৰ এইটো বা এইহে খানা বুলি কয় আমাৰ খানাটো আচল বম ডাঙৰ কেৰাহীত বনাইছে একদম আমাৰ খানাটো আচল নহয়
বলক এতিয়া যাওঁ আৰু আমাৰ খানা ৰান্ধোগৈ তাৰপিছত এইফালে দেখাই আছোঁ মাঘৰ দিনা চব কৰ্মচাৰী ব্যস্ত হৈ আছে মানে দাদা আৰু ইফালে জুইডৰা হৈ গৈছে তাই বোলে কান্দি আছে কি ক'ম আৰু এই হাজৰিকানী কান্দিয়ে থাকে মই কি খাই আছো হা তুমি মই বোলো চিপছে বিধান মাৰিলাক নেকি বিধান মাৰিমে আৰু নাই সেইটো আৰু চিকেন হাপু কোনে বনাব জানানা আজি স্বপ্নাই বনাব সেইটো বহুত সোৱাদযুক্ত ৰান্ধনি আজি ৰান্ধনি মানে অলপ বেলেগ টাইপৰ বনাব তো আপোনালোকক দেখাই আছোঁ চাই থাকিব মিক্স চানা ভজা আৰু কাৰ ঘৰত আছোঁ জানানা আজি হাতৰ ঘৰত আছোঁ ৰশ্মিতা হাতৰ সেইটো হাতে হাতৰ ঘৰত আছোঁ আৰু তাৰপিছত এই মানে গম পোৱা নাই কেনেকৈ খাব লাগে মেইন বস্তু চলি আছে ডিছত খাম আমি লাগা হ'লে অলপে খাম ডিছত খাই সোৱাদটো বেলেগ লাগে পেকেটত ভাল নালাগে লাইনত আহা আৰু লাইনত গুচি যাওঁ চব দিব আৰু এইফালে লাইনত খাৰা হয় নাই এক্সট্ৰাকৈ বহি যায় চিকেন ভাজা মানে খাম মানে আৰু বম মানে ঠাণ্ডা হাৱা দি আছোঁ আৰু কেইটাকলৈকে পাৰ্টিটো চলি থাকে নাজানো ডিমা দুটা বোলে ভাজবাই নেকি ব্ৰইলাৰ নাখাওঁ ডিমা আজি মানে কি মাছটো নাই ধৰা মাছটো নাই দক ভাল নাপাওঁ কোনে খাই ভাল পাওঁ মাছ কোনেও ভাল নাপায় ডিমা খাই আছে মাছত তেলে দি মাছ ভাজে তো সেনেকে আমি মাংসত তেলে দি ডিমা ভাজি একদম কণী মানে ডিমা ভাজিম আৰু এইফালে ভাজি আছে ৰান্ধনি আজি বিশেষকৈ মই আছোঁ মিডিয়া পাৰ্চন মই আজি চিকেনটো বনোৱা নাই মাংসও বনাইছোঁ চব নাই তাৰপিছত আমি এইকেইটা খোৱাৰ কাৰণে দেখি নাই কেনেকৈ ৰখি আছে এই একে মই ৰখি আছোঁ আমিতো আৰু বাৰ পৰিয়ে আছে দা বাগৰা অলপমান ঘুম বগা হৈ দা 35 বুলিয়ে যাব इस व्यक्ति को गौर से देखिए घूमती थे सुकून এনেকুৱা পৰিস্থিতি কিটা ঘুমটি ভাঙিল না ডিমিয়া খাই এই পৰি যাব আজি কুটাটো চিকেন বিলা পৰ্ব চলি আছে অলপ বেছিকৈ মাৰিব এক পিচ দাই আহিছে প্ৰথমতে মানে এক পিচ খাই কিনে চবে কিনে হজম হ'ব লাগব তাৰে পিছত আৰু এক পিচ আহিব চলিৰ মাকেদি দেয়া এই বাছা এক পিচ ভালকে চবচোন তাৰে পিছত দি আছো দে এই পিছ আগতে চবে লম দক তাৰে পিছত কুকুৰৰ পৰা আহিব আৰু পটাপট চব নহ'লে নেদে তাইও খাই আছে বোলে এনেও খাই আছে এইটো লাজে কৰি থাকে ধনলতাই ৰান্ধনি মাৰা যাব তোমাৰ বাক লাগি তাই পাহাৰত উঠি আছে নতুন মেম্বাৰ ব্যৱস্থা কৰা আহিছে নাচ পাহাৰী হাতত যাই আছে আৰু আমাৰ ক্লাছমেনে আহি আছে আৰু নাচি আছে বিশেষ আৰু চলি আছে ডিজে নাইট আৰু পহৰৰ বেছি ব্যৱস্থা নাই কি কৰিম উপায় নাই এনেকে এতে ক'ব লাগিব ৰান্ধনিৰ বৰ দুখ নাস্তা বনাই ৰান্ধনি কেনে লাগছি কান্দি ৰান্ধি আছে ৰান্ধনি আৰু ইফালে চলি আছে ডিজে নাইট চলো বঢ়িয়া
নাইটৰ কাৰণে 1 পোৱা মান লাগিব 1 পোৱা পানী খাব নোৱাৰে আমি 1 নম্বৰ কুলতি পৰা 1 পোৱা খান লাগে বেছি ও মাই গড এটা আধা কেজি ধৰে বোলে 1 পাব আধা কেজি ও এত কি তো কোন লাগি নিছা আমাক দেচোন ইফালে চিকেনত দিছি কি দিছা চিকেনত লাইৰ পাত মানে কি গোটেইখিনি বনোৱাৰ পিছত নেকি চিকেন মানে লোকেল চিকেন এটো তাতে লাই পাত আজি ফাৰ্ষ্ট টাইমৰ কাৰণে দেখা পাইছোঁ মই নেক্সট ট্ৰাই কৰিব লাগিব আৰু ইফালে শুভাকাংক্ষী চব কোনোবাই যদি মন মাৰি আছে কোনোবাই মাস্ক চাক্স মাৰি অমিক্ৰণত নাহিব বুলি আহিবও পৰা নাই ঠিক নাই নাই এই মাস্ক আনা নাই তাৰ হাতেদি কাম চলাইছি মানে যেতিয়া উতল আহিব ন তেতিয়া হ'বই আমাৰ মাংস আঞ্জা তো চাই থাকিব আৰু ফাইনেলি জুইৰ পৰা নমোৱা হৈ গৈছে মাংস তো ঠাণ্ডা হওক তাৰে পিছত আমি খাম কটাৰীখন নাজানো কেনি গ'ল কটাৰী এইফালে চলি আছে ভাগ বিতৰণটো ফাইনেলি হৈ গ'ল আৰু খাম আৰু আমি এভেইলেবল আছে দে ৰছিয়ে কটাই ইফালে জুই তাৰে ওচৰত বহি পেলাই খাওঁ আৰু আদা আৰম্ভ কৰিছি মই খাওঁ নমান খাইছোঁ বাকীখিনি খাওঁ আৰু দেখা নাপাওঁ তো মানে ফাইনেলি খানা পিনা খাই লৈ চব খতম গতিকে খাই লোৱাৰ পিছত পেটটো ভচি যাতে একদম চাফ চুফ হৈ গৈছে আৰু একদম দীঘলি স্তব্ধ হৈ গৈছে লাষ্ট টাইমৰ কাৰণে গোটেইকেইটা কম হেপী নিউ ইয়াৰ আজিৰ কাৰণে বাই বাই ভিডিঅ'টো কেনেকুৱা পালে চাই কমেণ্ট কৰি জনাব লগতে ছাবস্ক্ৰাইব কৰিব নকৰাকৈ নাথাকিব আজিৰ কাৰণে বাই বাই গুড নাইট